ক্ষিপ্ৰতাৰে আগবাঢ়িছে ডাবল মাৰ্ডাৰৰ তদন্ত ঘাটক বন্দনাক লগত লৈ পুনৰ আৰক্ষী অভিযান চলাইছে বন্দনাক লগত লৈ পিতৃ গৃহত অভিযান চলাইছে আৰক্ষী হত্যাকাণ্ডৰ সময়ত পৰিধান কৰা কাপোৰৰ সন্ধানত নামি পৰিছে নুনমাটি থানাৰ আৰক্ষীয়ে জেৰা চলাইছে বন্দনাক নুনমাটি থানাৰ পৰা বন্দনাক এতিয়া পিতৃ গৃহলৈ লৈ যোৱা হৈছে পিতৃ গৃহত অভিযান সামৰি পুনৰ ৰাওনা হৈছে আৰক্ষীৰ দলটো ইপিনে ডাবল মাৰ্ডাৰৰ ব্যৱহৃত বাহনখন ফৰেনচিকলৈ প্ৰেৰণ কৰা হৈছে এতিয়াও উদ্ধাৰ হোৱা নাই শংকৰী দে আৰু অমৰৰ চিহ্নবন্ধ আৰক্ষীৰ হাতত যিহেতু মাত্ৰ চাৰিদিন দিয়া হৈছিলে গতিকে চাৰিটা দিনত আৰক্ষীয়ে অধিক তথ্য গোটাব পাৰিবই লাগিব তেতিয়াহে আৰক্ষীয়ে এখন ষ্ট্ৰং বা শক্তিশালী চাৰ্জশ্বীট বনাব পাৰিব তাত আৰক্ষীয়ে সেই অনুপাতে শাস্তিৰ কথা আহি পৰিব কিন্তু যদিহে আৰক্ষীয়ে যিধৰণৰ উপযুক্ত নথি পত্ৰ লাগে বা যিখিনি জৰুৰী সেইখিনি যদি নাপায় তেতিয়া আৰক্ষীৰ সেই চাৰ্জশ্বীট কিন্তু বৰ বিশেষ এটা মজবুত নহ'ব গতিকে আৰক্ষী নামি পৰিছে আৰক্ষী অভিযানৰ উপৰি অভিযান চলাইছে বিভিন্ন ঠাইত অভিযান চলাইছে ইমান দিনে পিতৃগৃহত অভিযান চলোৱা নাছিলে এতিয়া পিতৃগৃহলৈ গৈছে কাৰণ এই হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত ইমান মাহে আৰক্ষীৰ চকু ধুলি দি যিহেতু বন্দনাই পিতৃগৃহতে আশ্ৰয় লৈ আছিলে গতিকে পিতৃগৃহত কেৱল বন্দনা নহয় ধন্তিও আছিল কেইবাদিনৰ পৰা ধন্তিও তাত এটা ৰুম ভাড়া কৰি আছিল আৰু যিখন বাহন তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ অনা হৈছে গতিকে এতিয়া আৰক্ষীয়ে অন্য অন্য বিভিন্ন দিশবোৰ চালি জাৰি চাইছে পিতৃৰ সৈতেও কথা পাতিছে আৰক্ষীয়ে আনহাতে আৰক্ষীয়ে নুনমাটি থানাৰ পৰা পিতৃগৃহলৈ লৈ যোৱাৰ লগতে আজি এদিনৰ পূৰ্বে যিহেতু অমৰ জ্যোতিৰ বাসগৃহলৈ লৈ গৈছিল তিনিওকে আৰু তাত যিহেতু তেওঁলোকে উদ্ধাৰ কৰিছিল মুখত চেপা দিয়া গাৰুটো আৰু লগতে কেইখনমান কাপোৰ অৰ্থাৎ বিচনা চাদৰ এতিয়া পিতৃগৃহত কি পালে কি সমল ল'ব পাৰিলে সেয়াও জানিবলৈ আমি কিছু সময় পিছতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম সাংবাদিকৰ সৈতে কিন্তু পিতৃৰ সৈতে কথা পাতিছে পিতৃয়ে পূৰ্বতে কৈছিলে যদিহে মোৰ ছোৱালী দোষী তেতিয়াহ'লে গুলি কৰি মাৰি দিয়ক কিন্তু তাই মোৰ চকুত চকুত হৈ এবাৰ ক'ব লাগিব যে তেওঁ এই কাণ্ড তাই সংঘটিত কৰিছে বাতৰি চাই চাই তেওঁ বলিয়া হৈ পৰিছে সেয়া আছিল পিতৃৰ ভাষ্য যিয়ে নহওক কেইবাদিনো উকলাৰ পিছত পিতৃগৃহলৈ লৈ যোৱা হ'ল আৰু প্ৰশ্ন এয়াই যে আৰক্ষীয়ে পূৰ্বতে কিয় সেই বিচনা চাদৰ নাপালে য'ত নেকি আৰক্ষীয়ে সেই ঘৰটোত সেই অমৰজ্যোতি এনক্লেভত যিহেতু আমাৰ অমৰাৱতী এনক্লেভত আৰক্ষীয়ে অভিযান চলাইছিলে গতিকে দ্বিতীয়বাৰ অভিযান কালতহে আৰক্ষীৰ হাতত সেইসমূহ তথ্য প্ৰমাণ আহিল নেকি গতিকে এনেকুৱা কথাবোৰ আছে বহুখিনি আছে যিয়ে নহওক ফৰেনচিকলৈ পঠিওৱা হৈছে বাহনখনত পঠিওৱা হৈছে তাৰোপৰি ইয়াৰ পূৰ্বে তেজৰ নমুনা যিহেতু বাথৰুমত পাইছিল বুলি কোৱা হৈছে অমৰ এনক্লেভৰ গতিকে সেয়া পঠিওৱা হৈছে যিখিনি কাপোৰ কানিৰ কথা আহি পৰিছে বা কালি ডি এন এ টেষ্টৰ বাবে সেয়া ব্লাড লোৱা হৈছে তেজ লোৱা হৈছিলে এই গোটেইখিনি কাম এতিয়া আৰক্ষীয়ে অধিক তৎপৰতাৰে কৰিছে সময় যিহেতু আৰক্ষীৰ হাতত কম ডাবল মাৰ্ডাৰৰ তদন্ত অব্যাহত আছে আমি পুনৰ এবাৰ কম যে চাৰিদিনৰ আৰক্ষী জিম্মাহে যিহেতু আৰক্ষী জিম্মাত দিয়া হৈছে তিনিওকে গতিকে তিনিওৰ পৰা ইমানখিনি অন্তত তথ্য প্ৰমাণ আৰক্ষীয়ে উলিয়াব লাগিব আৰক্ষীৰ বাবে সেয়া এটা চেলেঞ্জ আৰক্ষীৰ বাবে এয়া এটা প্ৰত্যাহ্বান আৰক্ষীয়ে ইতিমধ্যে গোটেইকেইটা ঘৰতে শংকৰী দেৰ ঘৰত বা অমৰৰ যিটো বাসগৃহ যিটো অমৰাৱতী এনক্লেভ তাত অভিযান ইতিমধ্যে চলাইছে আৰু তাৰোপৰি পিতৃগৃহ পিতৃগৃহত পলমক হ'লেও আৰক্ষী উপস্থিত হৈছে কাৰণ মন কৰিবলগীয়া কথাটো হৈছে সেই হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত কিন্তু পিতৃগৃহতে আশ্ৰয় লৈ আছিল তাই বন্দনাই গতিকে বন্দনাই আশ্ৰয় লোৱাৰ সময়ত পিতৃক কৈছিলে যে যিহেতু তেওঁৰ স্বামী তথা তেওঁৰ শাহুৱেক নিৰুদ্দেশ হৈ আছে গতিকে তেওঁ থাকিব ক'ত তেওঁ ক'ত থাকিব আৰু তেওঁ তেনেকৈ থকাতকৈ তেওঁ পিতৃগৃহতে এটা কোঠালী লৈ আছিল আৰু পিতৃয়েও ইতিমধ্যে কৈছে যে যিহেতু তেওঁ এটা ৰুম লৈ আছিলে পাছলৈ পাছলৈ ধন্তি নামৰ সেই চালকজন আহিছিলে বাহনখন থকাৰ ঠাই আছিলে বুলি কৈছে সেয়া ধন্তিৰ পৰিয়ালৰ লোকেও কৈছে যে বাহন থবলৈ বা গাড়ীখন থবলৈ জেগা নাই গতিকে সেইবাবে বন্দনাৰ ঘৰতে এটা ৰুম লৈছে ধন্তিয়ে গতিকে পিতৃ মাতৃসকল আচলতে তিনিওটা পৰিয়ালৰ পিতৃ মাতৃসকলে এই ঘটনা সন্দৰ্ভত তেওঁলোক যে অৱগত নহয় সেয়া তেওঁলোকে বাৰম্বাৰ কৈছে তেওঁলোকে আচলতে নিজৰ পুত্ৰ বা কন্যা যে হত্যাকাৰী হ'ব পাৰে তাকো সৰু সুৰাকৈ নহয় এটা নৃশংস হত্যাকাণ্ডৰ সৈতে জড়িত দুটাকৈ হত্যাকাণ্ড গতিকে দুটাকৈ হত্যাকাণ্ডৰ সৈতে জড়িত বুলি তেওঁলোকে মানি ল'বই পৰা নাই যিয়ে নহওক আৰক্ষী বৰ্তমান যুদ্ধংগৃহী তৎপৰতাৰে নামি পৰিছে আৰক্ষীয়ে ইতিমধ্যে তথ্য গোটাবলৈ চেষ্টা কৰিছে ঋত্বিক কৌশিক আছে আমাৰ জ্যেষ্ঠ সাংবাদিক আমাৰ সৈতে ঋত্বিক আজি পিতৃগৃহলৈ গৈছিল ঋত্বিক আজি পিতৃগৃহলৈ যোৱাৰ পিছত কিবা তেনেকুৱা ধৰণৰ খবৰ নতুন কিবা তথ্য কিছু সময় আগতে আৰক্ষীৰ দলটো পিতৃগৃহৰ পৰা ওলাই আহিছে আৰু আমি আৰক্ষীৰ বৰ্তমান দেখিব পাইছোঁ আমাৰ টিভি স্ক্ৰীণত আমি আৰক্ষীৰ গাড়ীৰ পিছে পিছে আমিও যাত্ৰা কৰি আছোঁ পুনৰ অভিযান চলাৰ সম্ভাৱনা আছে বৰ্তমান সময়ত যি বুন্দাস্থিত ঘৰ আছিল সেই ঘৰত পিতৃগৃহত অভিযান চলাইছিল আৰক্ষীয়ে বিশেষভাৱে যি অমৰজ্যোতি হত্যা কৰাৰ পিছত যি কাপোৰ আছিল সেই কাপোৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু বন্দনাই যি পিন্ধি থকা কাপোৰ আছিল সেই পিন্ধি থকা কাপোৰ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিল য'ত
তেজর সেকুরা আছিল, তেজর দাগ আছিল, সেই কাপড়খিনি যেতিয়া জেরা চলোৱা হৈছিল তেতিয়া কোৱা হৈছিল যে বন্দনাই নিজৰ পিতৃগৃহৰ চাদৰ ওপৰত সেইখিনি জ্বলাই দিয়া হৈছিল। আৰু জ্বলাই দিয়াৰ কাৰণে সেইখিনি এতিয়া আৰক্ষীয়ে সেইখিনি ফিজিকেলি তেওঁলোকে ইয়াত ভেৰিফিকেশ্যন কৰিব আহিছে। তালাচী চলালে ঘৰৰ ভিতৰত যিটো ঘৰৰ ৰুমত বন্দনা থাকিছিল সেই ৰুমটোত আৰক্ষীৰ দলে তালাচী চলালে, কিছু কাপোৰ তাৰপৰা সংগ্ৰহ কৰিছে, যিহেতু আজি গাড়ীখনো যি ফৰেনচিকলৈ প্ৰেৰণ কৰা হৈছে, যিখন গাড়ীত অমৰজ্যোতি আৰু শাহুৱেকক হত্যা কৰাৰ পিছত শ্বিলং মেঘালয় চেৰাপুঞ্জী আৰু ডাউকিত মৃতদেহ পেলাই দিয়া হৈছিল, সেই সমূহ তথ্য বিচাৰি এতিয়া অভিযান ইয়াত চলাইছিল। কিছু সময় পূৰ্বে আৰু কিছু সময় পূৰ্বে আৰক্ষীৰ ফালৰ পৰা এতিয়ালৈকে আনুষ্ঠানিকভাৱে একো তথ্য প্ৰকাশ কৰা নাই যে কি ধৰণৰ সামগ্ৰী তেওঁলোকে ইয়াত জব্দ কৰিছে। কিন্তু আমি যি দেখিবলৈ পাইছোঁ, সেই দেখিবলৈ পাওঁতে পলিথিনত কাপোৰ লৈ যোৱা আমি দেখিবলৈ পাইছোঁ, হয়তো সেই জ্বলাই দিয়া কাপোৰৰ অংশ হ'ব পাৰে বা আপুনি ভাবেনে যে তাত কিবা তেনেকুৱা ধৰণৰ জ্বলাৰ বা ছাই বা এনেকুৱা ধৰণৰ থাকিব পাৰে? তেওঁ হয়তো পেলাইও দিব পাৰে। আৰু অতিকৈ তাৎপৰ্যপূৰ্ণ কথা, আগষ্ট মাহত বা 26 জুলাইৰ পৰা 17 আগষ্ট এই সময়ছোৱাত ইমান গৰমৰ মাজত ওপৰৰ চাদৰৰ ওপৰত জুই জ্বলাইছে, তেওঁ কোনো একো নুসুধিলে ঘৰৰ মানুহে? ঘৰৰ মানুহ আচলতে তেওঁৰ লগত ইমান এটা সংস্পৰ্শত নাথাকেই নেকি ঋতিক? সেয়াও এটা কথা। আৰু পুৰি পেলাইছে, তেওঁ এখন চাদৰ ওপৰতো কাপোৰ পুৰিছে, সেইখন চাদৰ ওপৰতো কাপোৰ পুৰিছে, অথচ তেওঁৰ ওপৰত কোনো একো প্ৰশ্নই নুসুধিলে। গতিকে এইখন চাদৰ ওপৰতো সেই হয়তো অমৰৰ বহুখিনি কাপোৰ বা কিবা কিবি তেনেকুৱা তেজৰ দাগ থকা কাপোৰ জ্বলাই দিছে। গতিকে তথ্য গোটোৱাৰ ক্ষেত্ৰত আৰক্ষী যথেষ্টখিনি আপুনি ভাবেনে সফল হৈছে? চাওক, ইয়াত সফল বিফলটো এতিয়াই কোৱাটো আমাৰ কাৰণে টান বা আমি কোৱাটো সেইটো যুক্তিসংগত নহয়। কিন্তু এটা কথা ইয়াত পাপৰি মই উল্লেখ কৰিব লাগিব, আৰক্ষীয়ে যিদিনাখন পুনৰ 4 দিনৰ জিম্মা লাভ কৰিবলৈ সক্ষম হৈছিল 2 দিনৰ পূৰ্বে, সেইদিনাখনে আদালতৰ পৰা পোনে পোনে লৈ অহা হৈছিল নুনমাটি আৰক্ষী থানালৈ, আৰু তাতেই তাৰপিছতে অভিযান চলোৱা হৈছিল। আৰু সেই অভিযান কালতে যে আমি যদি কওঁ, যি তেজে তেজৰ দাগ থকা গাৰু, যি গাৰুৱে গাৰু আৰু কাপোৰ পোৱা গৈছিল, পলিথিন পোৱা গৈছিল, যিখিনি অমৰজ্যোতিৰ যিটো বাসগৃহ আছিল সেই বাসগৃহ পিছফালে পিটনিত পেলাই দিয়া হৈছিল, সেইখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। কিন্তু এতিয়াও যিখিনি কাপোৰ সেইদিনাখন অৰূপে হওক, ধন্তীয়ে হওক, বন্দনাই হওক, সেই কাপোৰখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই, যিখিনি হত্যাকাণ্ডত জড়িত থকা। কাৰণ অমৰজ্যোতিৰ হত্যাকাণ্ডৰ সময়ত যি অৰূপে সহযোগ কৰিছিল, অৰূপে কাটাত সহায় কৰিছিল মৃতদেহ, সেই সময়ছোৱাত অৰূপে এখন নিজৰ কাপোৰ খুলি পেলাই আন এখন শাৰীৰে শাৰী নিজৰ গাত পিন্ধি পেলাই এই গোটেই ঘটনাটো সংঘটিত কৰিছিল। কিন্তু বন্দিতা আছিল নিজৰ কাপোৰ পিন্ধিয়ে, নিজৰ যিখিনি সাজত আছিল, আৰু সেইখিনি গৈ পৰৱৰ্তী সময়ত অৰূপে যি কৈছে যে যি অকণমান দাগ আছিল সেইখিনি ধুই দিয়া হৈছিল, আৰু ধুই দিয়া হ'ল। আৰু সমান্তৰালভাৱে বন্দিতাই সেই তথ্য প্ৰকাশ কৰিছে যে তেওঁ চাদৰ ওপৰত দুয়োটা ঘটনাতে, দুয়োটা হত্যাকাণ্ডৰ পিছতে চাদৰ ওপৰত সেইখিনি জ্বলাই দিছে। এতিয়া আৰক্ষীয়ে 7 মাহৰ পিছত বা 8 মাহৰ হ'ব হৈছে, এই সময়ছোৱাত কিমান সক্ষম হ'ব সেইটো এটা লক্ষণীয় কথা। কিন্তু সফল বিফলৰ কথাটো এতিয়াও কোৱাটো টান, কাৰণ এতিয়ালৈকে চেষ্টা কৰিছে নিশ্চয় ঋতিক, আৰক্ষীৰ ফালৰ পৰা এতিয়ালৈকে নিশ্চয় হাতত আহিছে 7 মাহ, 7 মাহত তথ্য প্ৰমাণ গোটোৱাটো সঁচাকৈ এটা প্ৰত্যাহ্বান। গতিকে সেই অনুপাতে আৰক্ষীয়ে কিন্তু ক্ষিপ্ৰতাৰে তদন্ত আৰম্ভ কৰি ইমানখিনি তথ্য ইতিমধ্যে গোটাইছে। গতিকে বিপথেও আনকি বন্দনাই পৰিচালিত কৰিছে, তাৰ পিছতো আৰক্ষী ৰৈ যোৱা নাই, আৰক্ষীয়ে 4 দিনৰ জিম্মাত লৈছে, আৰু এই 4টা দিনত আৰক্ষীয়ে যথেষ্ট তৎপৰতা আগবাঢ়িছে। গতিকে আৰক্ষীৰো নিশ্চিতভাৱে নিজস্ব এটা প্লেনেৰে বা এটা পৰিকল্পনাৰে আগবাঢ়িছে, আৰু হয়তো সিমানখিনি প্ৰমাণ, বহুখিনি নহ'লেও কিছু প্ৰমাণ হ'লেও আৰক্ষীয়ে গোটাবলৈ সক্ষম হ'ব বা এই ক্ষেত্ৰত সফল হ'ব। ধন্যবাদ জনাইছো ঋতিক কৌশিক। পিতৃয়ে কিবা কৈছিল আমি আগবঢ়াই ল'ম। বন্ধ
আজি কৰা কেমন আজি কৰা কবলৈ যে আপোনাৰ মহিনা খানে কৈছো মোক বারে বারে আমনি নকৰ।